সক পাঠ গুটে বিষয়টো আপুনি যদি সাইদিন 2016 বখলে ঘুরি যাব লাগিব হে মুহূর্তত মুখ্যমন্ত্রী হরবানন্দ হনুয়াল আছিল আর হরবানন্দ হনুয়াল যেটা মুখ্যমন্ত্রী হৈ আছিল হরবানন্দ হনুয়াল মুখ্যমন্ত্রী হৈ থকাৰ সময়তে অসম লোক সেৱা আয়োগৰ যে কেলেংকাৰী আছিল সেই কেলেংকাৰীৰ প্ৰথমটো খুঁটি বুলি কব লাগিব সেই খুঁটিটো ধৰিছিল অসম আৰক্ষী আৰু সেই খুঁটিটো ধৰিছিল ডিব্ৰুগড়ৰ পৰা ডিব্ৰুগড়ৰ সেই মুহূর্তত অৰান্তন এডিশ্যনেল এছপি পানেশ্বৰ সিঙে অসম লোক সেৱা আয়োগৰ তদানীন্তন অধ্যক্ষ রাকেশ পালক গ্রেপ্তার করেছিল রাকেশ পালক গ্রেপ্তার করার পিছত ক্রমান্বয়ে এই গোটেই অসম লোক সেৱা আয়োগৰ কেলেংকাৰী বিয়াগুম যিসকল বিষয়া আছিলে যিসকল লোক আছিলে সেইসকল লোকক গ্রেপ্তার কৰিবলৈ সক্ষম হৈছিল আৰু যোৱা কালি তাৰিখলৈকে প্ৰায় 72 গৰাকী বিষয়াক অসম আৰক্ষীয়ে গ্রেপ্তার কৰিছিলে গোটেই কেলেংকাৰী জড়িত হৈ থকাত আৰু কালি নিশাৰ ভাগত 2 গৰাকী আৰক্ষী বিষয়াক শাহজাহান সরকার আৰু অশ্বজীৱন বৰুৱা এই 2 গৰাকীক অসম আৰক্ষীৰ SIT যিহেতু অসম লোক সেৱা আয়োগৰ কেলেংকাৰীটো তদন্ত কৰিবৰ বাবে যিখন SIT গঠন কৰা হৈছিল সেই SITখনে 2 গৰাকী বিষয়াক তেওঁলোকে আটক কৰিছে আৰু কিছু সময়ৰ পাছত হয়তো তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে ইতিমধ্যে আমাৰ হাতত যি অনানুষ্ঠানিক তথ্য আছে অনানুষ্ঠানিক তথ্য অনুসৰি অশ্বজীৱন বৰুৱা আৰু শাহজাহান সরকার এই 2 গৰাকী এডিশ্যনেল SP 2 গৰাকী অসম আৰক্ষীৰ অতিৰিক্ত আৰক্ষী অধীক্ষক আৰু 2 গৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে বুলি আমাৰ তথ্য আছে আৰু বিয়লি ভাগলৈ তেওঁলোকক বিশেষ ন্যায়াধীশৰ আদালতত হাজিৰ কৰোৱা হ'ব গতিকে যদিহে এই 2জন বিষয়াক গ্ৰেপ্তাৰ কৰা হৈছে বুলি ধৰা হয় তেনেহ'লে APSCত বক্ৰপথে চাকৰি লোৱাৰ সংখ্যা 2013 বৰ্ষৰ 41 জনলৈ বৃদ্ধি হ'ল আৰু 2014 বৰ্ষৰ 21 জনলৈ অৰ্থাৎ এই গোটেই বিষয় সংখ্যাটো যদি আপুনি চায় তেনেহ'লে 59 জনলৈ বৃদ্ধি হৈছে এই যিসকল বক্ৰপথে চাকৰি লৈছিল APSCৰ বক্ৰপথে 2013-14 বৰ্ষত যিসকলে চাকৰি লৈছিল বক্ৰপথে সেই বক্ৰপথে চাকৰি লোৱাৰ বিষয়াৰ সংখ্যা 59 জনলৈ বৃদ্ধি পাব গ্ৰেপ্তাৰ হোৱা আৰু ইয়াৰ সমান্তৰালভাৱে যদি সামগ্ৰিকভাৱে গোটেই বিষয়া কিমান যদি গ্ৰেপ্তাৰ কৰা হ'ল বা কিমানক ধৰা হ'ল এই বিষয়টো লৈ যদি সংখ্যাত লৈ যায় তেনেহ'লে 74 জনলৈ বৃদ্ধি পালে এতিয়া কথাটো হ'ল যিখন SIT গঠন কৰা হৈছিল এই SITখন গঠন কৰা হৈছিল যে সেই সময়ত 2016 চনত যিগৰাকী বিষয়াক অংশুমিতা গগৈয়ে তেওঁৰ দন্ত চিকিৎসকৰ চাকৰি ল'বৰ বাবে যেতিয়া ডিব্ৰুগড় আৰক্ষী থানাত এটা গোচৰ ৰুজু কৰিছিল যে তেওঁক উৎকোচ বিচাৰিছিলে APSCৰ তৰফৰ পৰা সেই APSCৰ তৰফৰ পৰা উৎকোচ বিচাৰিছিলে নৱকান্ত দলে বুলি এগৰাকী বিষয়া সেই বিষয়াগৰাকীয়ে যেতিয়া তেওঁক গোটেই বিষয়টো উৎকোচ লোৱাৰ তথ্য সহকাৰে তেওঁ ডিব্ৰুগড় আৰক্ষী থানাত এটা গোচৰ ৰুজু কৰিছিলে গোচৰ ৰুজু কৰাৰ পিছত ইয়াৰ পৰৱৰ্তী পৰ্যায়ত সেই মুহূৰ্তত ডিব্ৰুগড় আৰক্ষীৰ তদানীন্তন আৰক্ষী অধীক্ষক পানেশ্বৰ সিঙে তেওঁৰ অংশুমিতা গগৈৰ সেই মুহূৰ্তৰ অংশুমিতা গগৈৰ ভাষ্যৰ ভিত্তিত সেই মুহূৰ্তত নৱকান্ত দলে গ্ৰেপ্তাৰ কৰাৰ পাছতে গোটেই বিষয়টো পোহৰলৈ আহিছিল ইয়াৰ পাছত যেতিয়া পানেশ্বৰ সিঙে গোটেই বিষয়টো তদন্ত আৰম্ভ কৰি বহু ৰৌ বৰালি গ্ৰেপ্তাৰ কৰিছিল কিন্তু তাৰ পাছতো বিভিন্ন লোক হাৰি গৈছিল বুলি তেওঁলোকৰ হাতত অভিযোগ আছিল অভিযোগ বিভিন্ন লোকে দি আহিছিল বাৰে বাৰে এই গোটেই বিষয়টোত বিৰোধী ৰাজনৈতিক দলে হওক বা ফাইট এগেইনষ্ট ইনজাষ্টিছ বা APSC এই যিটো সংস্থা আছিলে এই সংস্থাটোত বিগত সময়ত বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন কৰি আহিছিল গতিকে সেই অভিযোগসমূহৰ পাছত এই গোটেই বিষয়টোৰ সন্দৰ্ভত APSCত যিসকল গ্ৰেপ্তাৰ কৰা বিষয়া আছিলে এই গ্ৰেপ্তাৰ কৰা বিষয়াসকলেও কিন্তু আদালতত এই গোটেই বিষয়টোক লৈ তেওঁলোকে এটা গোচৰ ৰুজু কৰিছিল যে তেওঁলোককহে গ্ৰেপ্তাৰ কৰিছে আন লোকসকলকো গ্ৰেপ্তাৰ কৰিবলৈ কেৱল তেওঁলোকেই দুৰ্নীতি কৰা নাই আন কেইবাগৰাকী লোকেও যে দুৰ্নীতি কৰিছে এই গোটেই বিষয়টোৰ সন্দৰ্ভত তেওঁলোকে আদালতত এটা গোচৰ ৰুজু কৰিছিল যেতিয়া আদালতত গোচৰ ৰুজু কৰাৰ পাছত অসম আৰক্ষী বা অসম চৰকাৰে এখন SIT গঠন কৰিছিল আৰু SITখনে এতিয়া 2গৰাকী বিষয়াক এই মুহূৰ্তত আটক কৰিছে আৰু কিছু সময়ৰ পিছত তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে বুলি আনুষ্ঠানিকভাৱে SITয়ে ঘোষণা কৰিব এতিয়া যিখন বিপ্লৱ শৰ্মা আয়োগৰ কমিটিৰ যিখন প্ৰতিবেদন আছিল সেই বিপ্লৱ শৰ্মা আয়োগৰ কমিটিয়ে 2খনকৈ প্ৰতিবেদন দাখিল কৰিলে তেওঁলোকে 2013 চনৰ প্ৰতিবেদন আৰু 2014 চনৰ 2খন প্ৰতিবেদন দাখিল কৰিলে এই 2খন যিখন প্ৰতিবেদন দাখিল কৰিছিলে সেই 2খন প্ৰতিবেদনত বিভিন্ন ধৰণৰ বিষয়াৰ নাম আছিলে প্ৰায় 34ৰ পৰা 45 গৰাকী বিষয়া 2013 আৰু 2014 এই 2টা বৰ্ষৰ যদি 2খন প্ৰতিবেদন চায় তেনেহ'লে প্ৰায় 45 গৰাকীতকৈ অধিক বিষয়াৰ নাম তেওঁ উল্লেখ কৰিছে যে তেওঁলোকে বক্ৰপথেৰে চাকৰি লৈছে বা বিভিন্ন ধৰণৰ খেলি মেলি তেওঁলোকৰ তথ্য সেই 2খন প্ৰতিবেদনত আছে গতিকে সেই 2খন প্ৰতিবেদন চালি জাৰি চাই তেওঁ এটা পৰামৰ্শ আগবঢ়াইছিল যে এই সকলো বিষয়াক চাকৰিৰ পৰা বৰ্খাস্ত কৰিব লাগে বা চাকৰিৰ পৰা সম্পূৰ্ণৰূপে আঁতৰাই দিব লাগে আৰু যদিহে চৰকাৰে পাৰে তেনেহ'লে এই গোটেই বিষয়টো ৰিভিউ কৰি বা গোটেই বিষয়টো পৰীক্ষা কৰি গোটেই প্ৰক্ৰিয়াটো নতুনকৈ আৰম্ভ কৰিব লাগে অৰ্থাৎ যি 2013 আৰু 2014 বৰ্ষৰ যিসকল লোকে চাকৰি পাইছিল যিসকল APSCৰ জৰিয়তে যিসকল লোকে চাকৰি পাইছিল যিসকলে চাকৰি বৰ্তমান কৰি আছে এই গোটেই
বেটছ দুইটা বেটছে তেও আতৰাই দিবৰ বাবে পৰামৰ্শ আগবঢ়াইছে কিন্তু হে পৰামৰ্শটো ৰাজ্য চৰকাৰে কেনে ধৰণে গ্ৰহণ কৰিব হেতু এটা বেলেগ বিষয় আৰু ৰাজ্য চৰকাৰে এই কথাটো কৈছিল যে গুটে পৰামৰ্শটো গ্ৰহণ কৰাত কিছু পৰিমাণে আইনী বাধ্যবাধকতা আছে গতিকে আইনী বাধ্যবাধকতা থকাৰ সমান্তৰালভাৱে যি সকল লোকক নাম তাত উল্লেখ আছে হে সকল লোকক গ্ৰেপ্তাৰ কৰা সন্দৰ্ভত এটা মানৱীয়তাৰ দিশৰ কথা মুখ্যমন্ত্ৰীয়ে তাত উল্লেখ কৰিছিল আৰু মুখ্যমন্ত্ৰী উল্লেখ কৰাৰ পাছত ৰাজ্যজুৰি এটা প্ৰবল প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল আৰু সেই প্ৰতিক্ৰিয়াৰ পাছত কৰ্মচাৰী বিভাগে ৰাজ্য চৰকাৰৰ কৰ্মচাৰী বিভাগে যিসকল লোকৰ বিষয় ওপৰত বা যিসকল অফিচাৰৰ বিষয়ে বা যিসকল তদন্ত যিসকল চাকৰিয়ালৰ বিষয়ে এই বিপ্লৱ শৰ্মা আয়োগৰ কমিটিৰ প্ৰতিবেদনত নাম আছে বা তেওঁলোকৰ বিৰুদ্ধে কিছু অভিযোগ আছে বা তথ্য খেলি মেলি আছে সেইসকলৰ বিৰুদ্ধে সেইসকললৈ ইতিমধ্যে জাননী প্ৰেৰণ কৰিছে কৰ্মচাৰী বিভাগে আৰু তেওঁলোকক জাননী উত্তৰ দিবলৈ এটা নিৰ্দিষ্ট সময়সীমা নিৰ্ধাৰণ কৰি দিছে আৰু সেই নিৰ্দিষ্ট সময়সীমা নিৰ্ধাৰণ কৰাৰ পাছত তেওঁলোকৰ বিৰুদ্ধে কেনেধৰণৰ ব্যৱস্থা লোৱা হ'ব বা হোৱা নহ'ব তাৰ পাছত ৰাজ্য চৰকাৰে ব্যৱস্থা ল'ব কিন্তু এনে এটা প্ৰক্ৰিয়া ৰাজ্য চৰকাৰে চলাই থকাৰ সময়তে ৰাজ্য চৰকাৰে গঠন কৰা যিখন SIT আছিলে স্পেচিয়েল DG মুন্না প্ৰসাদ গুপ্তাৰ নেতৃত্বত গঠন কৰা যিখন SIT আছিলে সেই SITৰ দুগৰাকী বিষয়াক অৰ্থাৎ ঐশ্বৰ্য জীৱন বৰুৱা আৰু শাহজাহান চৰকাৰক ইতিমধ্যে আটক কৰিছে আৰু আমাৰ হাতত থকা তথ্য অনুসৰি তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে কিন্তু SIT ইতিমধ্যে এতিয়ালৈকে এই দুইগৰাকী বিষয়াক গ্ৰেপ্তাৰ কৰিছে বুলি ৰাজহুৱা কৰা নাই কিন্তু মোৰ হাতত যি তথ্য আছে সেই তথ্য অনুসৰি দুইগৰাকী বিষয়াকে গ্ৰেপ্তাৰ কৰিছে গতিকে SIT দুগৰাকী বিষয়াক আটক কৰিছে আৰু আন যিসকল খেলি মেলি আছে পৰীক্ষা কৰি আছে আন খেলি মেলি থকা বিষয়াসকলকো তেওঁলোকে ক্ৰমান্বয়ে মাতিব আৰু মাতি তেওঁলোকৰ মন্তব্যসমূহ গ্ৰহণ কৰিব আৰু যদি মন্তব্যসমূহত তেওঁলোক সন্তুষ্ট নহয় আৰু তথ্য পাতি যদি তথ্য প্ৰমাণ যদি তেওঁলোকৰ বিৰুদ্ধে যায় তেনেহ'লে সেইসকল বিষয়াকো আটক কৰি পৰৱৰ্তী সময়ত গ্ৰেপ্তাৰ কৰি আদালতত হাজিৰ কৰি তেওঁলোকৰ বিৰুদ্ধে যিসমূহ আইনী ব্যৱস্থা ল'বলগীয়া আছে আইনী ব্যৱস্থাসমূহ ল'ব পাৰ্থ মুঠৰ ওপৰত প্ৰাঞ্জল এতিয়া যিটো কথা কোৱা হৈছিল তদন্ত প্ৰক্ৰিয়া এতিয়া ক্ষিপ্ৰ গতিৰে আগবাঢ়ি গৈছে প্ৰাঞ্জল সেই কথা সকলোৱে এতিয়া আশ্বস্ত হ'ব পাৰিছে যিহেতু দুগৰাকীকৈ ৰাজপত্ৰিত বিষয়া ইতিমধ্যে আটক কৰা হৈছে আৰু আপোনাৰ হাতলৈ যিখিনি তথ্য আহিছে গ্ৰেপ্তাৰ কৰাই হৈছে তেওঁলোকক আৰু আদালতত হাজিৰ কৰা হ'ব কিন্তু SIT তৰফৰ পৰা আনুষ্ঠানিকভাৱে এই কথাটো মন্তব্য প্ৰকাশ কৰা হোৱা নাই এতিয়া বাকীসকলৰ বিৰুদ্ধে হয়তো অতি ক্ষিপ্ৰ গতিৰে ব্যৱস্থা গ্ৰহণ কৰা হ'ব তেওঁলোকক অতি কম দিনৰ ভিতৰত হয়তো মাতি অনা হ'ব সোধা পোছা কৰা হ'ব আৰু আপুনি কোৱাৰ ধৰণে যদি সন্তুষ্ট নহয় তেন্তে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব পাৰে প্ৰাঞ্জল চাওক পাৰ্থ এই গোটেই বিষয়টোত বহুকেইটা বিষয় দিশ জড়িত হৈ আছে কাৰণ আপুনি যদি চাই তেনেহ'লে 2016 পৰা 2022 এই মুহূৰ্তলৈকে সৌসিদিনালৈকে এই গোটেই বিষয়টোক লৈ পানেশ্বৰ সিঙে যেনেধৰণে তদন্ত কৰিছিলে সেই তদন্ত প্ৰক্ৰিয়াটোত যেতিয়া ন্যায়িক আয়োগে যিসমূহ তদন্ত কৰিলে বা তেওঁলোকে যিখন প্ৰতিবেদন দিলে সেই প্ৰতিবেদনখন কিছু ফুৰুঙা ৰৈ গৈছিল বা তেওঁলোকৰ লেকুনা ৰৈ গৈছিল সেই তদন্ত আয়োগৰ প্ৰতিবেদনত কিছু পৰিমাণে তথ্য আহিছিল আৰু ইয়াৰ সমান্তৰালকৈ যেতিয়া এই গোটেই বিষয়টো আইনী ন্যায়ালয়ৰ প্ৰক্ৰিয়াও পাইছিলে আৰু আন যিসমূহ সংগঠন আছিল ফাইট এগেইনষ্ট ইনজাষ্টিচ হওক APSC হওক বা আন যিসমূহ সংগঠন আছিল সেই সংগঠনসমূহে গোটেই প্ৰক্ৰিয়াটোক লৈ সন্তুষ্ট নহয় বুলি তেওঁলোকে বাৰে বাৰে কৈ আছিলে গতিকে ৰাজ্য চৰকাৰেও কিছু পৰিমাণে এই গোটেই বিষয়টোক লৈ চাপত পৰি আছিল কাৰণ সন্মুখত নিৰ্বাচন আছে আৰু বাৰে বাৰে BJP নেতৃত্বাধীন যিখন চৰকাৰ আছে চৰকাৰখনে বাৰে বাৰে কৈ আছিল যে তেওঁলোকে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল নীতি গ্ৰহণ কৰিব কিন্তু এই APSCৰ যিসমূহ কেলেংকাৰী আছিল APSCৰ যিসমূহ কেলেংকাৰী জড়িত হৈ যিসকল লোক আছে সেই জড়িত হৈ থকা লোকসকলক লৈ ৰাজ্য চৰকাৰে কেনেধৰণৰ নীতি গ্ৰহণ কৰিছে বা কেনেধৰণৰ নীতি ভৱিষ্যতে গ্ৰহণ কৰিব এই বিষয়টোক লৈ বিৰোধীয়ে হওক বা আন যিসমূহ দল সংগঠনে হওক সেই দল সংগঠনসমূহে কিন্তু ৰাজ্য চৰকাৰৰ ওপৰত বাৰে বাৰে প্ৰশ্ন উত্থাপন কৰিছিলে গতিকে প্ৰশ্ন উত্থাপন কৰাৰ পাছত স্বাভাৱিকতে ৰাজ্য চৰকাৰে কিছু পৰিমাণে চাপত পৰিছিল বিশেষকৈ বিপ্লৱ শৰ্মা কমিটিৰ আয়োগে যিখন প্ৰতিবেদন দাখিল কৰিলে সেই প্ৰতিবেদনখন দাখিল কৰাৰ পাছতো কিন্তু ৰাজ্য চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা নকৰিলে প্ৰথমখন প্ৰতিবেদন দাখিল কৰাৰ পাছত ৰাজ্য চৰকাৰে এখন কমিটি গঠন কৰি দিছিল মুখ্য সচিবৰ নেতৃত্বত এখন কমিটি গঠন কৰিছিলে সেই কমিটিখনে আজিলৈকে কি ব্যৱস্থা গ্ৰহণ কৰিলে বা কেনেধৰণৰ গ্ৰহণ কৰিলে সেই কথা ইতিমধ্যে এতিয়ালৈকে কোনো ধৰণৰ ৰাজহুৱা চৰকাৰে কৰা নাই দ্বিতীয়খন প্ৰতিবেদন ইতিমধ্যে ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে সেই দ্বিতীয়খন প্ৰতিবেদনৰ ওপৰত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেই বিষয়েও কোনো ধৰণৰ তথ্যপাতি ৰাজহুৱা নাছিল ইয়াৰ পিছতেই সমগ্ৰ প্ৰক্ৰিয়াটোক লৈ যথেষ্ট এটা বিতৰ্কৰ সৃষ্টি হৈছিল বিতৰ্কৰ সৃষ্টি হোৱাৰ পিছত শেহতীয়াকৈ ৰাজ্য চৰকাৰে কৰ্মচাৰী বিভাগে এই যিসকল বিষয়াৰ বিৰুদ্ধে বিষয়াৰ নাম আছে বা বিষয়াৰ বিৰুদ্ধে অভিযোগ সম্বলিত তথ্য সহকাৰে বিপ্লৱ কুমাৰ শৰ্মা আয়োগে তেওঁৰ প্ৰতিবেদন দুইখন প্ৰতিবেদন উল্লেখ কৰিছে তেওঁলোকলৈ জাননী প্ৰেৰণ কৰিছে অৰ্থাৎ জাননী প্ৰেৰণ কৰি ৰাজ্য চৰকাৰে প্ৰথমটো প্ৰক্ৰিয়া আৰম্ভ কৰিছে কিন্তু এই প্ৰথমটো প্ৰক্ৰিয়া আৰম্ভ কৰি ৰাজ্য চৰকাৰে কিছু পৰিমাণে তেওঁলোকে প্ৰক্ৰিয়াটো আৰম্ভ কৰিম বুলি এটা মেছেজ ৰাজ্যবাসীলৈ দিব বিচাৰিলেও কিন্তু নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ৰাজ্য চৰকাৰক এই গোটেই APSC বিষয়টোক লৈ অৰ্থাৎ দুৰ্নীতিৰ বিৰুদ্ধে যে শূন্য
উন্নয়নশীল নীতি তেওঁলোকে লৈ আহিছে, এই বিষয়টোক এটা অস্ত্ৰ হিচাপে ল'ব বিচাৰিছে আৰু সেই অস্ত্ৰ হিচাপে লৈ তেওঁলোকে এই গোটেই বিষয়টো তেওঁলোকে আগুৱাই লৈ যাব আৰু আগুৱাই লৈ যোৱাৰ প্ৰথমটো প্ৰাথমিক কৰ্তব্য হিচাপে তেওঁলোকে এই যি দুগৰাকী বিষয়া এই দুগৰাকী বিষয়াক আটক কৰিছে আৰু পৰৱৰ্তী সময়ত যেতিয়া এই বিষয়টো অধিক তদন্ত প্ৰক্ৰিয়াৰ মাজে আগবাঢ়ি যাব অৰ্থাৎ SIT যেতিয়া অধিক ভিতৰলৈ গতি কৰিব আৰু অধিক ভিতৰলৈ তেওঁলোকে যাব তেতিয়া তেওঁলোকে কোন বিষয়াসকলক আটক কৰে বা কোন বিষয়াসকলক তেওঁলোকে আনি সোধা পোছা কৰে এই বিষয়টো এটা গুৰুত্বপূৰ্ণ হ'ব আৰু ইয়াৰ সমান্তৰালভাৱে ঐশ্বৰ্য জীৱন বৰুৱা আৰু শ্বাহজাহান চৰকাৰক আটক কৰাৰ লগতে আন যিসকল বিষয়াৰ নাম আছে তেওঁলোকক কেনে কি পৰ্যায়ত মাতি আনি ইয়াত সোধা পোছা কৰিব বা ৰাকেশ পালক তেওঁলোকে ইয়ালৈ মাতি আনি পৰৱৰ্তী পৰ্যায়ত সোধা পোছা কৰিব নকৰে সেই সময়ছোৱাৰ যিসকল APSCৰ সদস্য আছিলে সামিদুৰ ৰহমানেই হওক বা বসন্ত দলেই হওক এওঁলোকক মাতি আনি ইয়াত সোধা পোছা কৰিবনে নকৰে বা এওঁলোকৰ সৈতে সেই তথ্যসমূহ মিলাই চাবলৈ নাই এই বিষয়বোৰ কিন্তু গুৰুত্বপূৰ্ণ হ'ব আৰু বা তেওঁলোকক কেনেদৰে তেওঁলোকৰ তথ্যসমূহ লৈ এই SIT আগবাঢ়ি সেই বিষয়বোৰ গুৰুত্বপূৰ্ণ হ'ব কিন্তু এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ কথা এইটোৱেই যে দুগৰাকী বিষয়াক আটক কৰি ৰাজ্য চৰকাৰে এটা মেছেজ দিব বিচাৰিছে যে আমি তদন্ত প্ৰক্ৰিয়া পুনৰ আৰম্ভ কৰিছোঁ গতিকে এই তদন্ত প্ৰক্ৰিয়াটোৱে কিন্তু অহা নিৰ্বাচনত 24ৰ নিৰ্বাচনটো যথেষ্ট প্ৰভাৱ পেলাব ৰাজ্য চৰকাৰে যেনেদৰে নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু নিযুক্তি প্ৰক্ৰিয়াত যে তেওঁলোকে কোনো ধৰণৰ দুৰ্নীতিক প্ৰশয় নিদিয়ে এই মেছেজটো যাতে ৰাইজৰ মাজলৈ গৈ ৰাইজৰ পৰা যাতে ভোটৰ এটা অংক যাতে হয় এই প্ৰক্ৰিয়াটো কিন্তু চেষ্টা চলাব গতিকে কোনো বিষয়া যে হাৰি যাব নোৱাৰে সেই কথাটো কিন্তু এই মেছেজটোৰ জৰিয়তে তেওঁলোকে ৰাজ্যবাসীলৈ দিব বিচাৰিব পাৰ্থ ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰাঞ্জল সবিশেষ তথ্যখিনি জনোৱাৰ বাবে আমি পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত